Hello friend. বহুতে ভাবে যে এডিআরই প্রিপারেশন কৰিবলে হলে আমি সময় কেনেকে পাম তেনেকা বহুত মনত এটো প্ৰশ্ন আছে যে আমি তো প্ৰাইভেট জব কৰো তেনেকে কিছমানে বহুতে ভাবে যোনখিনি প্ৰাইভেট জব কৰি থাকে সম্পূৰ্ণ প্ৰাইভেট জবটো টাইমটো দিব লগা হয় তো কিছমান কথা এনেকুৱা হয় যে আমি কিবা এটা পাবৰ কাৰণে হলে কিবা এটা এৰিব লাগিব আৰু হেই এজেতি আমি কামটো কিছমান এভয়েড কৰো মানে ইগনোৰ কৰো হেই মানে আওকান কৰিব লাগিব কিছমান কাম যেনেকে ময়ো কিছমান কাম আওকান কৰিছো হে আওকান কৰা হওঁ যোনখিনি কাম থাকে হে সময়খিনি মই পঢ়া শুনা কৰি গৈছো আৰু এটো নহয় যে মই সাকসেস হম বা ক্রেক কৰিব পাৰিম কিন্তু নিজৰ ফালৰ পৰা যিখিনি পাৰো হেখিনি চেষ্টা কৰিছো নিজেটো চেষ্টা নকৰিলে তো নহব নহয় জানো আৰু হে টাইমৰ কথাটো কিছমান কাম আমি আওকান কৰি আমাৰ নিজৰ কাৰণে টাইমখিনি নিজে উলিয়াব লাগিব যেতিয়া আমি কনসেপ্টটো বহুতে এটো কৰে যে এমচিকিউ পঢ়ি যাম কিন্তু এমচিকিউখিনি যে কমন পৰিব তাৰ কোনোটো মানে নাই সেইকাৰণে কনচেপ্টটো ক্লিয়াৰ কৰিব লাগিব যাতে ভিতৰৰ পৰা যদি কিবা এটা প্ৰশ্ন আহে চ' সেই কুৱেশ্যনটো আমি টাস্ক কৰিব পাৰোঁ কিন্তু যদি আমি অকল এমচিকিউ পঢ়ি যাওঁ তেতিয়া কি হ'ব আমাৰ সেই কুৱেশ্যনটো যদি নাহে কমনেই নকৰে তেতিয়া আমি কেনেকৈ পাছ কৰিব পাৰিম চ' কনচেপ্টটো মষ্ট ইম্পৰ্টেণ্ট হয় আৰু কনচেপ্টটো পঢ়াৰ লগে লগে কি হয় আমি কিছুমান ভিতৰুৱা কথা গম পাই যাওঁ আৰু ভিতৰৰ পৰা যদি কুৱেশ্যনটো আহে তেতিয়া আমি সেই কুৱেশ্যনটো প্ৰায় টাস্ক কৰিব পৰা হৈ যাওঁ চ' কনচেপ্ট বহুত ইম্পৰ্টেণ্ট হৈ যায় আৰু সময়টো হৈছে আমি নিজৰ কাৰণে নিজে সময় নিজে উলিয়াব লাগিব আৰু তাৰ কাৰণে কিছুমান কাম আমি আওকাণ কৰিব লাগিব চ' সেইটোৱে আছিলে অ'কে বাই